হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ব্লু ডাৰ্ট কোম্পানী জব ভেকেঞ্চি অল আছাম প্ৰাইভেট জবছ ইন আছাম 2026 এপ্লাই নাও। তো ব্লু ডাৰ্ট কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে, যিটো ডেলিভাৰী কোম্পানী হয়। ব্লু ডাৰ্ট কোম্পানী সকলোৱেতো জানে। তো ব্লু ডাৰ্ট কোম্পানী ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে, আৰু এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা 12 পাছলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। যদি আপোনালোকে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে 8 পাছৰ পৰা 12 পাছ শিক্ষাগত অৰ্হতাৰ ভিতৰত, তো আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে। শেষৰ পোষ্টটো একেবাৰে মিছ নকৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্লু ডাৰ্ট কোম্পানী ফালৰ পৰা। ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰিছে ডেলিভাৰী ষ্টাফৰ বিভাগত 2টা পোষ্ট। জব লোকেশ্যনটো হৈছে গুৱাহাটী ৰেহাবাৰীত এই পোষ্টটো মুকলি কৰা হৈছে। তো যিসকল গুৱাহাটী ৰেহাবাৰী লোকেশ্যনত ডেলিভাৰী ষ্টাফৰ বিভাগত জব কৰিব বিচাৰে, এই পোষ্টটোৰ কাৰণে প্ৰথম পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। 2 নম্বৰ পোষ্টটো মুকলি কৰিছে ডেলিভাৰী ষ্টাফৰ বিভাগত 3টা পোষ্ট। গুৱাহাটী পামহি লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে। তাৰপিছতে আছে ডেলিভাৰী ষ্টাফ 2টা পোষ্ট গুৱাহাটী ৰুক্মিণী গাঁৱৰ কাৰণে। তাৰপিছতে আছে ডেলিভাৰী ষ্টাফৰ 1টা পোষ্ট গুৱাহাটী ভেটাপাৰা লোকেশ্যনৰ কাৰণে, আৰু ষ্টাফৰ বিভাগত 2টা পোষ্ট মুকলি কৰিছে ডিব্ৰুগড় লোকেশ্যনত। তাৰপিছতে মৰিগাঁও লোকেশ্যনত 2টা পোষ্ট মুকলি কৰা হৈছে, আৰু 3টা পোষ্ট মুকলি কৰিছে শিলচৰ লোকেশ্যনত। তো লোকেশ্যন ৱাইজ পোষ্টসমূহ ভাগ কৰি দিয়া হৈছে। তো ডেলিভাৰী ষ্টাফৰ বিভাগত বিভিন্ন লোকেশ্যনত পোষ্ট মুকলি কৰিছে। তো যিসকল ইণ্টাৰেষ্টেড হয় বা যিসকলে এনেকুৱা লোকেশ্যনত জব বিচাৰি আছে, যদি আপোনালোকে বিচাৰি থকা লোকেশ্যনটোত এই পোষ্টটো মুকলি কৰা হৈছে, তো ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব 11,500 টকা প্লাছ ইনচেণ্টিভ প্লাছ ফিউল। তো যিহেতু ডেলিভাৰী জব হয়, আপোনালোকে ঘূৰা পকা কৰিব লাগিব, আৰু ঘূৰা পকা ডেলিভাৰী দিওঁতে আপোনালোকৰ গাড়ীৰ যিটো তেল ফিউল খৰচ হ'ব, সেই ফিউলটো আপোনালোকক দিয়া হ'ব। ইয়াৰ লগতে 11,500 টকাকৈ চেলাৰী পাব, আৰু লগতে ইনচেণ্টিভ পাই যাব। তাৰ লগতে বেনিফিটসমূহ পাব। PFN ESIC এভেইলেবল। তো PFN প্ৰভিডেণ্ট ফাণ্ড ইঞ্চুৰেঞ্চ দিয়া হ'ব, আৰু ESIC আপোনালোকে পাই যাব। আৰু এই পোষ্টকেইটাৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে, ইয়াতে কেইটামান আপোনালোকৰ ডকুমেণ্টৰ প্ৰয়োজন হ'ব মেণ্ডেটৰী। তো যিসমূহ ডকুমেণ্ট হৈছে আধাৰ কাৰ্ড, পান কাৰ্ড, বেংক একাউণ্ট, ড্ৰাইভিং লাইচেঞ্চ, PCC ফুল ফৰ্মটো হৈছে পুলিচ ক্লিয়াৰেন্স চাৰ্টিফিকেট। তো পুলিচে আপোনালোকে এখন চাৰ্টিফিকেট পুলিচৰ পৰা উলিয়াব লাগিব। এইকেইটা ডকুমেণ্ট আপোনালোকৰ প্ৰয়োজন হ'ব। যিসকলৰ এই ডকুমেণ্টখিনি কমপ্লিট আছে, তো তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে কণ্টেক্ট নম্বৰ দিয়া হৈছে 7638890475। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে, নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। যদি পোষ্টকেইটা শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। আৰু এই পোষ্টকেইটাৰ কাৰণে 8 পাছৰ পৰা 12 পাছ গ্ৰেজুৱেট লেভেললৈকে আবেদন কৰিব পাৰিব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডেলিভাৰী ৰিকুৱেট। তো ডেলিভাৰী বিভাগতে পোষ্ট মুকলি কৰিছে ডেলিভাৰী ষ্টাফৰ কাৰণে। লোকেশ্যনটো হৈছে চাংচাৰী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে delivery.com-ৰ ফালৰ পৰা। চেলাৰী আপোনালোকক দিয়া হ'ব 11,300 টকা প্লাছ 1,500 টকা ইনচেণ্টিভ পাই যাব। ইয়াৰ লগতে বেনিফিট পাব PFN ESIC। তো যিসকল আগ্ৰহী হয় 7638890475 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে, নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা।
লোন অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে মাইক্ৰ'বায়' বেংকিং আৰু ইণ্ডিভিজুৱেল লোনৰ কাৰণে ইয়াৰ কাৰণে মিনিমাম এক্সপিৰিয়েন্স বিচাৰিছে 1 বছৰ বেংকিং আৰু MFI সেক্টৰত তো যিসকলৰ 1 বছৰ বেংকিং আৰু MFI সেক্টৰত এক্সপিৰিয়েন্স আছে মিনিমাম তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব দৰমহা আপোনালোকক দিয়া হ'ব 3.10 লাখ পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব আৰু ৰিকুৱাৰমেন্টৰ কাৰণে দুচকীয়া বাহন থকাটো বাধ্যতামূলক লগতে ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব আৰু যোনসকল ফিমেল ক্যান্ডিডেট এক্সপিৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জব লোকেশন কেইটা হৈছে গুৱাহাটী কালাপাহাৰ হাজো মিৰ্জা তেজপুৰ আৰু পুনাপুৰ তো এই লোকেশন কেইটাত উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যিসকলে ইন্টাৰেষ্টেড হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে এই মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত লোকেশনটো মেনশন কৰি দিব যদি ইয়াৰ যোনকেটা লোকেশন মেনশন কৰা হৈছে সেই লোকেশন কেটাতে পৰে তো আপোনালোকে প্ৰিপেড পাই যাব লাষ্ট ডেট মেনশন কৰা হৈছে 15 মে লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰিছে চোমালা মহিলা সংঘ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে আউটট্ৰেক ৱৰ্কাৰ দুটা পোষ্ট মুকলি কৰা হৈছে আৰু জব লোকেশনটো হৈছে হুজাই সেকেন্ড পোষ্টটো মুকলি কৰিছে আউটট্ৰেক ৱৰ্কাৰৰ বিভাগতে টাৰ্গেটেড ইন্টাৰভেনশন তো এই বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে হুজাই লোকেশনত ইয়াৰ পিছতে আছে আউটটেক ৱৰ্কাৰ আইটি কাৰণে পোষ্ট মুকলি কৰিছে এটা পোষ্ট জব লোকেশন হৈছে ৰঙাপাৰা আৰু শোণিতপুৰ তাৰ পিছতে আছে MNE কাম একাউন্টেন্টৰ কাৰণে পোষ্ট মুকলি কৰিছে এটা পোষ্ট আৰু ইয়াৰ জব লোকেশনটো হৈছে মৰিগাঁও শিক্ষাগত অৰ্হতা এই পোষ্টসমূহৰ কাৰণে আউটটেক ৱৰ্কাৰ যিসমূহ পোষ্ট আছে গোটেই পোষ্টসমূহৰ কাৰণে 12 পাছ হলে আবেদন কৰিব পাৰিব আৰু সেকেন্ড যোনটো একাউন্টেন্টৰ পোষ্ট আছে একাউন্টেন্টৰ পোষ্টৰ কাৰণে বিকম হ'ব লাগিব স্যালাৰি আউটটেক সকলে পাব 10500 টকা আৰু বাকি একাউন্টেন্টৰ পোষ্টৰ কাৰণে পাব 16000 টকা তো প্ৰতি মাহে আপোনালোকে এটো স্যালাৰি পাই যাব লাষ্ট ডেট দিয়া হৈছে 15 মে লৈকে তো যিসকল ইন্টাৰেষ্টেড হয় ইয়াতে আপোনালোকে লোকেশন অনুযায়ী আপোনালোকৰ মেইলত বায়োডাটা বা CV সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যিসকল হুজাই লোকেশন তেওঁলোকে প্ৰথমৰ যোনটো হুজাই কাৰণে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে হুজাই লোকেশনটোত আপোনালোকৰ বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে তাৰ পিছতে যিসকলে শোণিতপুৰৰ কাৰণে আবেদন কৰিব বিচাৰে শোণিতপুৰৰ ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ বায়োডাটা CV সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু লাষ্টৰ যোনটো মৰিগাঁও ডিস্ট্ৰিক্টৰ তো মৰিগাঁও সকলে মৰিগাঁও মেইলটোত বায়োডাটা বা CV সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো লাষ্ট ডেটটো দিয়া হৈছে 15 মে লৈকে অতি সোনকালে আবেদন কৰি ল'ব পোষ্টসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সানভেলি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জুনিয়ৰ একাউন্টেন্টৰ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে বিকম বিচাৰিছে লগতে ষ্ট্ৰং নলেজ থাকিব লাগিব লেটেষ্ট টেলিৰ ওপৰত তো আপোনালোকৰ বিকম যোনসকলে কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে ষ্ট্ৰং যথেষ্ট পৰিমাণৰ ভাল নলেজ থাকিব লাগিব টেলিৰ ওপৰত এক্সপিৰিয়েন্স 1 বছৰ একাউন্টছৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে ওয়াকিং ইন্টাৰভিউ লোৱা হ'ব ডেটটো মেনশন কৰা হৈছে অহাকালিলৈ মানে 13 মে অহাকালিলৈ ইয়াৰ কাৰণে ওয়াকিং ইন্টাৰভিউ লোৱা হ'ব সময়টো হৈছে 11 বজাৰ পৰা আবেলি 1 বজালৈকে ইয়াতে ভেনুটো দিয়া হৈছে এড্ৰেছটো মেনশন কৰা হৈছে তো যিসকল ইন্টাৰেষ্টেড হয় অহাকালিলৈ এই এড্ৰেছত আপোনালোকে ওয়াকিং ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাস কৰিব পাৰে এই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 600038
79290 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফিনো পেমেন্ট বেংকৰ ফালৰ পৰা টেৰিটৰি সেলস মেনেজাৰৰ বিভাগত টিএছএমৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশন সমূহ হৈছে গোলাঘাট বিশ্বনাথ চাৰিআলি গোৱালপাৰা শিলচৰ বঙাইগাঁও এজুৱেল আৰু আগৰতলা তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যিসকলে ইন্টাৰেষ্টেড হয় ফিনো পেমেন্ট বেংকত আন্ডাৰত জব কৰিবৰ কাৰণে এই লোকেশনত তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ইয়াতে যদি লোকেল ক্যান্ডিডেট সকলে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব আৰু যোনসকলৰ বেংকিং বা ফিনটেক সেলস এক্সপেৰিয়েন্স আছে সেই সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফাৰেড পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে এটা দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 মে লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নুৰুলা ইনফা ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফাইবাৰ সুপাৰভাইজাৰ বিভাগত জব লোকেশন কিটা হৈছে গোৱালপাৰা ধুবুৰী আৰু কৰিমগঞ্জ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে তো এই ৰিক্ৰুটমেন্টৰ কাৰণে ডিপ্লোমা ইন ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক্স মেকানিকেল ৰিলেটেড ফিল্ডত ডিপ্লোমা কৰা ক্যান্ডিডেট বিচৰা হৈছে 4 পৰা 6 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে টেলিকম ফাইবাৰ ONM ওপৰত এইখিনিৰ ওপৰত আপোনালোকৰ 4 পৰা 6 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব ইয়াৰ লগতে ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব স্যালাৰিটো দিয়া হ'ব 32000 টকা প্ৰতি মাহে দৰমহা যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে তিনটাকৈ মেইল দিয়া হৈছে তিনটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত আপোনালোকে ইয়াতে যোনটো লাইন মেনশন কৰিছে এনেদৰে লাইনটো মেনশন কৰি দিব উদ্ধকমাৰ ভিতৰত ফাইবাৰ সুপাৰভাইজাৰ ইয়াৰ লগতে ব্ৰেকেটৰ ভিতৰত আপোনালোকৰ নেমটো মেনশন কৰি সাবজেক্ট লাইনত এই গুটে লাইনটো মেনশন কৰি আপোনালোকৰ বায়োডাটা বা সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে মে 17 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্ট মুকলি কৰিছে কা ফাৰ্মৰ ফালৰ পৰা ফিচাৰ একাউন্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে ৰাজগড় ৰোড গুৱাহাটী ডিস্ট্ৰিক্টত লোকেশনত এই পোষ্টটো মুকলি কৰিছে কোৱালিফিকেশন হাই সেকেন্ডাৰী পাছৰ পৰা বিকম বিচৰা হৈছে তো যিসকলে হাই সেকেন্ডাৰী পাছ বা বিকম কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰিটো দিয়া হ'ব 8000 টকা বেসিক নলেজ থাকিব লাগিব MS Excel Word আৰু একাউন্টিংৰ ওপৰত যিসকল ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 মে লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰিছে TI প্ৰজেক্ট অন HIV AIDS ASACS পোষ্টটো মুকলি কৰিছে TI প্ৰজেক্টৰ ফালৰ পৰা আউটটেক ওৱৰ্কাৰৰ বিভাগত এটা পোষ্ট মুকলি কৰিছে কামৰূপ মেট্ৰ লোকেশনৰ কাৰণে শিক্ষাগত অৰ্হতাই পোষ্টৰ কাৰণে হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে বিচৰা হৈছে স্যালাৰি আপোনালোকক দিয়া হ'ব 12000 টকা এজ পাৰ NACO গাইডলাইনৰ আন্ডাৰত আপোনালোকক 12000 টকাকৈ প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু যোনসকল ক্যান্ডিডেটৰ HIV আৰু AIDS প্ৰগ্ৰামৰ ওপৰত এক্সপেৰিয়েন্স আছে তো সেই সকল ক্যান্ডিডেটে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 84728 4495 আনটো হৈছে 9954661209 এই নম্বৰ দুইটা যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াত কৈ ঠিকৰো কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 মে লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰিছে মেডিকেল ৰিপ্ৰেজেন্টেটিভ মেনেজাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে তো মেডিকেল ৰিপ্ৰেজেন্টেটিভৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু মেনেজাৰৰ বিভাগতো পোষ্ট মুকলি কৰিছে জব লোকেশন সমূহ হৈছে গুৱাহাটী শিলং মঙ্গলদৈ তেজপুৰ ডিব্ৰুগড় শিলচৰ আৰু ধুবুৰী তো এইকেইটা লোকেশনত এই পোষ্ট কেইটা মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব যিসকল লোকেল বয়ছৰ
লোকেল লৰা মানে যিসকল লোকেল লৰা 200 কিয়া বাহন আছে লগতে 6 মান্থৰ এক্সপেৰিয়েন্স আছে তো তেওঁলোকে যদি পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 মে লৈকে পোষ্ট যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 11 নম্বৰ পোষ্ট মুকলি কৰা হৈছে উই আৰ হিয়াৰিং মহিন্দ্ৰা ফাইনেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে তো এই পোষ্ট মুকলি কৰা হৈছে মহিন্দ্ৰা ফাইনেন্স কোম্পানী ফালৰ পৰা প্ৰথমৰ পোষ্ট মুকলি কৰিছে কালেকচন এক্সিকিউটিভ বিভাগত যাৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব 1 পৰা 3 বছৰ মিনিমাম এক্সপেৰিয়েন্স থাকিব লাগিব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে বিজনেস এক্সিকিউটিভৰ কাৰণে পোষ্ট মুকলি কৰিছে যাৰ কাৰণে মিনিমাম 1 পৰা 3 বছৰ আৰু গ্ৰেজুৱেট হ'ব লাগিব তো দুইটা পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হ'ব লাগিব মেন্ডেটৰি আৰু এক্সপেৰিয়েন্স টু দুইটা কাৰণে 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব জব লোকেশন হৈছে লখিমপুৰ আৰু শিৱসাগৰ লোকেশনত এই পোষ্ট দুটা মুকলি কৰা হৈছে তো যিসকল ইন্টাৰেস্টেড হয় মহিন্দ্ৰা ফাইনেন্সৰ কোম্পানী আন্ডাৰত জব কৰিবৰ কাৰণে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ৱাক ইন ইন্টাৰভিউ ডিটেইলছটো ইয়াতে দিয়া হৈছে লখিমপুৰৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব 14 মে তাৰিখে লখিমপুৰত ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব লোকেশনটো মেনশন কৰি দিয়া হৈছে লখিমপুৰৰ কোনখিনি জায়গাত এই ৱাক ইন ইন্টাৰভিউটো লোৱা হ'ব এটা মেনশন কৰি দিয়া হৈছে তো যিসকলে লখিমপুৰৰ পৰা চাই আছে ভিডিওটো বা যিসকল ইন্টাৰেস্টেড হয় লখিমপুৰত এই জবটো কৰিবৰ কাৰণে তো তেওঁলোকে মে 14 তাৰিখে লোকেশনত গৈ ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব সেকেন্ড যোনটো শিৱসাগৰ লোকেশন তাত আপোনালোকৰ ইন্টাৰভিউ লোৱা হ'ব 15 মে 15 তাৰিখে আৰু ইয়াতে লোকেশনটো মেনশন কৰি দিয়া হৈছে তো শিৱসাগৰ সকলে এই ডেটত গৈ লোকেশনত গৈ আপোনালোকে ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সমূহ সেন্ড কৰি দিব এই তাৰিখৰ আগতে সেন্ড কৰি দিব পোষ্ট কেটাৰ কাৰণে যদি আগ্ৰহী হয় আৰু ইয়াৰ যোনটো অফিচিয়েল এডভাৰটাইজমেন্ট ডিটেইলছ আছে সেই আপোনালোকে ডিটেইলছটো ক্লিক কৰি চাই ল'ব পাৰিব ইয়াৰ লিংকটো ভিডিওৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি জবটোৰ যিসমূহ অফিচিয়েল এডভাৰটাইজমেন্ট তো গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই অফিচিয়েল নোটিফিকেশন সমূহ যেতিয়া আপোনালোকে ক্লিক কৰিব এনেদৰে ইয়াৰ অফিচিয়েল নোটিফিকেশন সমূহ আহি যাব ইয়াতে গোটেইখিনি জবটোৰ বিষয়ে চাই ল'ব পাৰিব লোকেশন আপোনালোকৰ কোড বা কিমান তাৰিখে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব শিক্ষাগত অৰ্হতা এক্সপেৰিয়েন্স গোটেইখিনি চাই ল'ব পাৰিব আৰু এই কিউআৰ কোডটো যে আপোনালোকে দেখা পাইছে ইয়াতে আপোনালোকে স্ক্যান কৰিও বায়োডাটা সেন্ড কৰিব পাৰিব যিসকলে ইন্টাৰভিউটো এটেন্ড কৰিব নিবিচাৰে তেওঁলোকে কিউআৰ কোডটো স্ক্যান কৰি চাই ল'ব তো দুখন নোটিফিকেশন আছে প্ৰথমটো হৈছে আপোনালোকৰ লখিমপুৰৰ কাৰণে সেকেন্ড অফিচিয়েল নোটিফিকেশনটো হৈছে শিৱসাগৰৰ কাৰণে তো আপোনালোকে নোটিফিকেশনখন চাই ল'ব ভিডিওৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাতে ক্লিক কৰি চাই ল'ব পাৰিব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নোটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ